গতিকে পুনৰবাৰ স্বাগতম জনাইছো ৰাংঢালি মল্লিকাৰ আন এটি ভিডিঅলৈ। আজি ৰাংঢালি মল্লিকাৰ ফেমিলি আছে আমেৰিকাত, ৰুলিকাছ US ডাইৰী মাইনাৰ এপাৰ্টমেণ্টত আছে। মাইনাক মই বহুদিনৰ আগতে কৈ থৈছিলোঁ, মাইনাৰ ভিডিঅ'বোৰ চাই থাকোঁ, মাইনাৰ লগত বহুদিনীয়া পুৰণা এটা সম্পৰ্ক আছে। বিশ্বনাথ চাৰিআলিত যেতিয়া কৰ্মসূত্ৰে মোৰ হাজবেণ্ডে চাকৰি কৰে, আমি সিহঁতৰ ঘৰতে আছিলোঁ, তেওঁলোকৰ ঘৰত ৰেণ্টত আছিলোঁ। খুব সুন্দৰ মনৰ গৰাকী আণ্টি আংকল, বহুত ভাল লাগে তেওঁলোকৰ ফেমিলিটো। আৰু মাইনাৰ কথাবোৰ আপোনালোকে ধৰিব পাৰিব, বহুত সৰল মনৰ এগৰাকী ছোৱালী, খুব সুন্দৰকৈ এটা ইউটিউব চেনেল চলাই গৈ আছে। তেওঁৰ ভিডিঅ'বোৰ দেখি দেখি মই চেনেলটি খোলাৰ পিছতে কৈ থৈছিলোঁ, মাইনা যেতিয়াই সময় পোৱা তুমি অকণমান ভিডিঅ' মোক কৰি দিবা, মোৰ চেনেলটি মোৰ সৰু পৰিয়ালটিকো দেখাম, তোমালোকে কেনেকৈনো থকা, তোমালোকৰ লাইফষ্টাইল, তোমালোকে ট্ৰেভেল ভিডিঅ'বোৰ অকণমান দিবা বুলি ক'লোঁ। খুব সুন্দৰকৈ ভিডিঅ'টো দিলে, যদি শেষলৈকে চাই থাকিব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু যদি নতুন কোনোবা ভিউৱাৰ্ছে চাই আছে মোৰ চেনেলটি, প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মই আচলতে ৰুলিকা, মই বিশ্বনাথ চাৰিআলিৰ হয় আৰু মই এতিয়া আছোঁ বৰ্তমান আমেৰিকাত। আমেৰিকাৰ আটলাণ্টা নামৰ চিটি এখনত আমি আছোঁ। ইয়াতে মই কিয় আছোঁ আগতে সেইটো কৈ লওঁ। ইয়াতে আছোঁ, মোৰ হাজবেণ্ডে ইয়াতে জব কৰে, তেওঁ ইয়াতে প্ৰায় 6 ইয়াৰ্চমান হৈ গ'ল। তেওঁ ইয়াৰে বেংক এটাত কৰে, ছফ্টৱেৰ ইঞ্জিনিয়াৰ, আৰু মোৰ ইয়াতে অহা প্ৰায় 3 বছৰমানেই হ'ব। মই বিয়া হোৱাৰ পিছতে ইয়াতে আহিলোঁ, তাৰপৰা 3 বছৰৰ পৰা মই তেওঁৰ লগত ইয়াতে আছোঁ। মোক আচলতে বয়ে বহুত দিনৰ পৰা কৈ আছিলে যে তুমি যে তাতে থাকা, তাৰে মানে কেনেকুৱা হয়, বস্তুবিলাকতো অলপ বেলেগ হয়, কেনেকুৱা কেনেকুৱা ধৰণৰ বেলেগ হয়, তুমি অলপমান দেখুৱাবাচোন যিমানটো পাৰা। তাৰপৰা মোক কৈ আছিলে, কিন্তু মই এইকেইদিন অলপ ট্ৰেভেল কৰি আছিলোঁ, অলপ কৰোণা কমিছিলে ইয়াতে, এতিয়া বাৰু আকৌ বাঢ়ি গ'ল, আৰু বহুত দিন চামাৰটোতো এইবাৰ এনেকুৱাকৈ বেয়াকৈ গ'ল। সেইকাৰণে এতিয়া বোলো উইণ্টাৰ অহাৰ আগত অলপ ট্ৰেভেল কৰি লওঁ, ফল কালাৰ এইবিলাক চাই লওঁ। তো ট্ৰেভেল কৰি থকাৰ কাৰণে মই সময় পোৱা নাছিলোঁ। তো ভাবিলোঁ আজি ষ্টাৰ্ট কৰোঁ, আৰু আজি ভিডিঅ' কৰোঁ আপোনালোকৰ লগত। তো আহক এতিয়া আমি কথা পাতোঁ। এটা কথা বহুত বেছি ভাল লাগিলে, মাইনাক মই কৈ থৈছিলোঁ তুমি চাদৰ মেখেলা এযোৰ পিন্ধিবা, কিয়নো মাইনাহঁতৰ ইমান চাদৰ মেখেলা পিন্ধাৰ দৰকাৰ নাথাকে, অকেজনলি কেতিয়াবা কেতিয়াবা পিন্ধে। মোৰ চেনেলটিৰ দৰ্শকক খুব ধুনীয়াকৈ দেখালে, আমাৰ অসমৰ জীয়ৰী আমেৰিকাত আছে যদিও ইমান সুন্দৰকৈ ভিডিঅ'টি কৰি দিলা, বহুত বহুত ধন্যবাদ জ্ঞাপন কৰোঁ তোমালৈ। তেন্তে আহক এতিয়া আমি একেলগে আমেৰিকাৰ কিছু কিছু দৃশ্য উপভোগ কৰোঁ। আৰু চাৰিআলিত মানে বিশ্বনাথ চাৰিআলিত আছিলে, তাৰপৰা সেয়াহে মানে বৌয়ে চেনেল খোলা শুনি বহুত ভাল লাগিলে, আৰু আপোনালোকে যে বৌক ইমান মৰম দিছে তাৰ কাৰণেও ভাল লাগিছে। সদায় এনেকৈ বৌক মৰম দি যাব। ইউটিউবৰ ভিডিঅ'বিলাক এনেকুৱা হয়, যিমানে মানুহে ভাল পায় সিমানে আগবাঢ়ি যাব পাৰে এগৰাকী ইউটিউবাৰ, গতিকে সেইবিলাক মাত্ৰ কৰিব পাৰে আপোনালোকে, গতিকে বৌক সদায় এনেকৈ মৰম দি যাব। বাৰু এতিয়া আহোঁ ইয়াতে, মানে বহুতে জানিবলৈ খুজি থাকে যে ইয়াতে আমাৰ বিহু পূজা এই উৎসৱবিলাক হয়নে নহয়। ইয়াতে এই উৎসৱবিলাক বহুতে হয়, মানে ক'ব গ'লে বহুত ভালকৈ হয়, বহুত ধুনীয়াকৈ হয়। আপোনালোকে শুনি আচৰিত হ'ব যে ইয়াতে বিহুটো হয়, ভাওনাও হয় ইয়াতে। ভাবকচোন, ভাওনাৰ কাৰণে কষ্টিউম এইবিলাক কিমান লাগে, কিন্তু সেইবিলাক ইয়াতে প্ৰস্তুত কৰি ওলোৱা মানুহো আছে, মানে নিজৰ সংস্কৃতিক ইমান ভাল পায় কিছুমান এনেকুৱা কিছুমান মানুহ আছে। তো ইয়াতে ভাওনা হয়, বিহু হয়, আৰু পূজাটোতো হয়েই, দুৰ্গা পূজা হয়। তাৰপৰা এইবাৰ বাৰু দুখৰ কথা যে দুৰ্গা পূজা ইয়াতে নহ'ল, অনলাইন হ'ল দুৰ্গা পূজা। আমাৰ তাততো হৈছে ন, চাৰিআলি বা এনেকুৱাতো দেখিছোঁ, মানে মানুহ ইমান ওলোৱা নাই যদিও অলপ চলপকৈ হৈছে আৰু পূজা। আপোনালোকৰ চাগে পূজা ভালেই গ'ল। বাৰু আহক এতিয়া আমি ইয়াতে ক'ত কেনেকৈ থাকোঁ সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আমি ইয়াতে এপাৰ্টমেণ্টত থাকোঁ, আমাৰ এইটো 1BHK হয়। ইয়াতে এটা কথা, আপোনালোকে এপাৰ্টমেণ্টবিলাক চালে গম, মানে দূৰৰ পৰা চাই ধৰিব নোৱাৰি, বাইনে চালেও ধৰিব নোৱাৰি, কিন্তু ইয়াত মানে এটা আচৰিত কথা, ইয়াৰে ঘৰবিলাক হয় কাঠৰ হয়। এইটো বাৰু আপোনালোকৰ দেখাত লাগিছেনে এইটো যে কাঠৰ, কিন্তু এটা কথা, কাঠৰ হোৱাৰ কাৰণে মোৰ ভাল হৈছে, মোৰ এইবিলাক যে কামবিলাক, এই সৰু সুৰাকৈ ক্ৰাফ্টবিলাক কৰি থাকোঁ, মই ইয়াতে অহাৰ মানে 1.5 বছৰমান পূৰা এইবিলাক কৰিলোঁ, একদম ক্ৰাফ্ট পেইণ্টিং এইবিলাক পূৰা কৰিলোঁ। এতিয়া লাহে লাহে অলপমান বেলেগলৈ আকৌ মনটো গৈছে, তাৰপৰা মানে ময়ো ভিডিঅ' বনাই থাকোঁ, তো মোৰ ভিডিঅ' এডিটিং বা ট্ৰেভেল সেইবিলাকৰ কাম থাকে, তো সেইবিলাকত বিজি হৈ থাকোঁ কাৰণে এইবিলাক ইমান কৰা হোৱা নাই, তথাপি মন গৈ থাকে কৰিবলৈ, কিন্তু কৰা হোৱা নাই এয়া। আৰু মই কৈছিলোঁ কাঠৰ, কাঠৰ হোৱাৰ কাৰণে মোৰ কি ভাল হৈছে, মই ইয়াতে এইবিলাক পিন কৰি লগাব পৰা হৈছোঁ, কিন্তু এনেই দেখাত নালাগে যে এইটো কাঠৰ হয় বুলি।
सेकेंड बस्तु तो हुई है इतने ए सी हिटार यार व्यवस्था तो प्रत्येक रूमते एकदम धुनिया के थके ये कहने लगा के खाली सीट हिसाब से यार रेट तो अलग बेसि है आम इतना दी थको 1250 डॉलर मानने आम वन बी एच के है मैं कल यू 80,000-85,000 तेने जो टू बी एच के है तक बेसि हम पे और यू डिपेन्ड कर मानने के सीट आसर ऊपर डिपेन्ड कर सीटी अलग और बेसि डाँगर है तैयार दाम तो बेसि हम पे और इतना मैं बेलेग बस्तु देखी जी थे सके बहुत घर कि मैं जी घर देखी सीमान देखा ना इतने क्लोजेट थके इतना कपड़ थबले कपड़े विशेषक और बसन बर्तन तो है मैं बेसिक कपड़ो फोकास करूँ कपड़ थबले आम आलमीरा व्यवहार करूँ कि मैं आलमीरार मैं सिस्टेम देखा ना इतने एने क्लोजेट थके मैं यू सम्मुख क्लोजेट है यहन आम एंट्रेस है इतने जोता सेंडल और यू मैं मात्र एट क्लोजेट देखा इतने जो जेकेट सेकेट खुली थबले ठंडा दिन यू व्यवहार करूँ यू क्लोजेट तार कारण एनेकवा क्लोजेटे और बहुत कटा आस आलमीरा व्यवहार नक कपड़ थबले क्लोजेट एने बना दी थे तक थम एह मैं अपना बेलकनी देखा मैं बेलकनी पर बाहर तो कैनक देखी तैयार मैं अपना देखा जैसे सब घर इतने गमे ना इतने घर काठरों है देखिले गम पा इतना अलग अलग फल कलर आज फल कलर मैं यू सीजन अटम फल कलर मैं यू अटम सीजन ना शरतकाल शरतकाल इतने कि है गसबे रंग तो चेन्ज कर गसबाक पात मैं किसान बहुत खेल इतने जब गस आज बेसि भागरे पाते पटर रंग तो चेन्ज है और ये सीजन तो एकदम धुनिया चाहलिया सीजन है मानु इण बहुत दूर दूर ट्रेभल कर लास्ट आम ट्रेभल करूँ जगह एटाले फल कलर चाहिए मैं अपना तारे भिडिओ देखा और इंपर चाओसन के लगे एडाल गस देखिसेने सेडाल गसर पाख रंगा रंगा और किसान बार पा अलग फरीसे तार इतना ख्रीसमास बहुते लाइट लगे थे दी घर एस घर नाले जो ये काठर घर कि धुनिया के बना थे मानुबा इतना घर डेकोरेशन ख्रीसमास तक इतने हेलोवीन फेस्टिवल हो गल कम मैं जगह तो बहुत भल पा कारण आम घर तो भल जगह आने बेलकनी आई थी पारि कि उन्टार आरोप सीटे बेहद लगे बेलकनी ऊल्ब मैं दिगदार है इतने इन ठंडा पड़े 2 degree, 1 degree माइनास तो जाए मैं मोर ऊल बे लगे कि सामारों कारण बहुत मजा है बोलो इतना अपना यारे फल कलर देखा यारे फल कलर एकदम चाहलिया है आशा करूँ अपना चाय सके भल पा फल कलर এয়া চাওকচোন গছবিলাকত কি ৰং বিৰঙৰ পাতৰ ৰং হৈছে দেখিয়ে খুব ভাল লাগিছে নহয় জানো এইটো সময়ত মানুহে এনেকৈ লং ড্ৰাইভ কৰি বহুত ভাল পায় কাৰণ মানে
এনেকৈ গাড়ী চলাই চলাই গৈ থাকি কিমান যে মজা লাগে নহয়, এবাৰ আমাৰ বহুত ভাল লাগিলে। আপোনালোকে দেখিলে ইয়াৰে ৰাস্তাসমূহ আৰু ইয়াৰে ফল কালাৰ কিমান ধুনীয়া হয়। মোৰো এটা চেনেল আছে ৰুলিকাছ ইউএছডিআৰী বুলি, আপোনালোকে চাব ভিডিঅ'বিলাক আৰু যদি ভাল পায় তেতিয়াহ'লে ছাবস্ক্রাইব কৰিব চেনেলটো আৰু শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডৰ লগত। আৰু মই মানে ইয়াৰে বস্তুবিলাক বেছিকৈ দেখুৱাই থাকোঁ, ইয়াতে আমি যিমান ট্ৰেভেল কৰোঁ, মই ইয়াতে বহুত ট্ৰেভেল কৰি থাকোঁ, ত' মই সেইবিলাক ভিডিঅ' শ্বেয়াৰ কৰি থাকোঁ। আপোনালোকে যদি ট্ৰেভেল ভিডিঅ' চাই ভাল পায় তেতিয়াহ'লে মোৰ চেনেলটো চাব এবাৰ, আশা কৰোঁ আপোনালোকে ভাল পাব। আৰু এনেদৰেই আমাৰ বৌৰ চেনেলটোকো আপোনালোকে আগবঢ়াই নিব, সদায় এনেকৈ মৰম দি যাব। তাৰপৰা আজিলৈকে আহিছোঁ, বাই বাই আৰু হেপী দিৱালী। মানে আগতীয়াকৈ মই আপোনালোকক দেৱালীৰ শুভেচ্ছা জনালোঁ, সকলোৱে ভালকৈ থাকিব। ভিডিঅ'টি চাই কেনে পালে আপোনালোকে জনাবলৈ নাপাহৰিব। আমি একেলগে আমেৰিকাৰ কিছু কিছু দৃশ্য উপভোগ কৰিলোঁ। মাইনে খুব সুন্দৰকৈ ফল কালাৰ তেওঁলোকে থকা এপাৰ্টমেণ্টৰ ওপৰৰ পৰা তেওঁলোকৰ লাইফষ্টাইল বৰ সুন্দৰকৈ দেখাই দিলে। মাইনা, তোমালৈ কৃতজ্ঞতাৰে ভৰা ধন্যবাদ জ্ঞাপন কৰিলোঁ। তুমিও এইদৰে আগবাঢ়ি গৈ থাকা, বহুত ভাল লাগে তোমাৰ ভিডিঅ'বোৰ চাই। আৰু যদি কোনোবাই ৰুলিকাছ ইউএছডিআৰী চোৱা নাই, আপোনালোকে চাব, তেওঁ খুব সুন্দৰকৈ ট্ৰেভেল ভিডিঅ'বোৰ দেখাই থাকে, আমেৰিকাৰ ঠাইবোৰ খুব সুন্দৰকৈ দেখাই থাকে। আমি খুব সুন্দৰকৈ উপভোগ কৰিলোঁ, তুমি খুব সুন্দৰকৈ মোক এটি ভিডিঅ' দিলা। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। পুনৰ এটি সুন্দৰ ভিডিঅ'লৈ আপোনালোকৰ ওচৰত আকৌ হাজিৰ হ'ম। সকলোবোৰ ভালে থাকক, কুশলে থাকক। এতিয়া ইমানতে ভিডিঅ'টি সামৰণি মাৰিছোঁ।